গাইজ, আমি এতিয়া গাৰ্ডেন অফ কেপছৰ পৰা আহি এইফালে লাঞ্চ কৰিব লৈছোঁ। চাৰিটা বাজি গ'ল। তো এতিয়া আমি লাঞ্চ কৰিব লৈছোঁ। বিশ্বদা আৰু গোহাই পূৰা ধুনীয়াকৈ দি আছে, বাকী আমি তাকে খাবলৈ লৈছোঁ আৰু। বাকী আৰু কি কি হয় আপোনালোক দেখাই থাকিম, চাই থাকিব। চ' গাইজ, আমি আকৌ নতুন এটা লোকেশ্যনত পালোহি। এইটো হৈছে ছেভেন ছিষ্টাৰ আৰু ইয়াতে বহুত মানুহ দেখিছোঁ। তো নামি যাওঁ, চাওঁগৈ, আপোনালোককো দেখাম। তো চাই থাকক ভিডিঅ'টো। আমি এতিয়া ছেভেন ছিষ্টাৰ পাই গ'লোঁ। খালি পানীটো অলপ কমি আছে ন, জুম কৰি চাওঁচোন মোবাইলে কিমানটো জুম দিয়ে। ইয়াতে দূৰবীণত চালে 10 টকা লয়। ইয়াতে ইমান এটা মানুহ নাই, ৰাস্তাৰ কিনাৰতে চাই মেলি গুচি যায় আৰু ন। তো গাইজ, দেখিছে মোৰ বেক চাইডে ভিউটো আছে, কিমান এটা ধুনীয়া এটা পৰিৱেশ। তো গাইজ, দেখিছিলে এইটো অথনি ৰাস্তাৰ পৰা যোনটো দেখাই আছিলোঁ, এতিয়া সেইটো পৰিৱেশো, সেইটো পৰিৱেশে এতিয়া ওচৰৰ পৰা দেখাইছোঁ আপোনাক। অলপ আগত সেই তাত আছিলোঁ, সেই তাত চায়ে আছে দাদা, সেই তাত আছিলোঁ, এতিয়া একদম ওচৰত। কি ক'বা তুমি, মন কৰিলে চন্তু বুলি যেন কয়। তো গাইজ, অলপ আগত দেখিছিলে আমি ৰাস্তাৰ পৰা চাই আছিলোঁ, আৰু ৰাস্তাৰ পৰা ইমান এটা খাচ দেখি নাপায়, গোটেইকেইটা দেখি পায়, বাট ওচৰৰ পৰা চাই যোনটো ফিল লাগিছে, মানে ওচৰৰ পৰা চাই যোনটো ফিল লাগিছে, মানে সেইটো আৰু কি ক'ম আৰু। আৰু বাকী বাংলাদেশখন দেখিছেনে, মই দেখাইছোঁ চাব দেই, মানে অসমৰ যিমান মেঘালয় পানী আছে চব বাংলাদেশলৈ গুচি যায়, চব বাংলাদেশখন ডুবি আছে চব। সেয়া সেই জুম কৰি দিছোঁ, দেখিছে এইবোৰ, এইখন হৈছে বাংলাদেশ, এইগোটে পানী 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 পানী, এইবোৰ চব বাংলাদেশ হয়। চ' এইটোৱে গাইজ, আমি এতিয়া বাংলাদেশ চালোঁ। বাংলাদেশ চক, সেইখন মোৰ হাতটো দেখিছে ন, সেইখনে হৈছে বাংলাদেশ, একদম পানী পানী হৈ আছে। বাকী কাইলৈতো আমি ডাউকি যাম, কালি ডাউকি লগাম। তো গাইজ, কালি আমি চেৰাপুঞ্জীতে থাকিলোঁ আৰু এটা হোমষ্টে লোৱা হ'ল। বাকী এয়া এইটোতে আমি থাকিলোঁ, আপোনালোকক এবাৰ ৰুম টুৰটো কৰি দিছোঁ। এটা ৰুম ইয়াতে আছে, এখন এখন ডাবল বিছনা আছিলে, তাৰপিছত আপোনাৰ এইপিনে এইটো লেট্ৰিন হয়, চব লেট্ৰিনটো ঠিকেই আছে আৰু। মই ইমান এইবিলাক ৰুম চুমবোৰ নেদেখাওঁ, তো সেইকাৰণে তেনেকৈ মই ভিডিঅ' বনোৱা নাই। বাকী এইটো ছেম ৰুমে হয়, ইয়াত যি যি আছে তো তাতো তেনেকৈ আছে। হয় আমাৰ যোৱাকালি হোমষ্টে ইয়াতে থকা হ'ল আমি। বাকী জিতু দা, অলপ বেক চাইডটো চাওঁ নেকি, জেগা পৰিৱেশটো ধুনীয়াই বাৰু। আজি তাতে বহুত লং জাৰ্ণি অকণমান আছে, মেক্সিমাম আপোনাৰ 80-95 কিলোমিটাৰটো যাব লাগিবই আজি। তো সেইখিনি আপোনালোকে চাব নাপাহৰিব, সেইখিনি ভালকৈ দেখাম। তো আপোনালোকক অলপ দেখাই দিছোঁ ৰ'ব, আমি সেই তাত আছিলোঁ ওপৰত, আৰু এইটো সেও দেখিছে পাহাৰ গোটেই। অ'বে মাছ, আপোনালোকক মাছ দেখাম চাব দেই, দেখিছেনে নাই দেখাই পাব। এই চক মাছ, ডাঙৰ ডাঙৰ মাছ। এইটো বেক চাইডেও আছিলে, বেক চাইডেও মানুহ থাকে। এইটো হয়, এইটো হোমষ্টে হয়, আৰু সেইটো বেক চাইডে চক, কিমান ধুনীয়া এটা লোকেশ্যন। এই তাত ফটো মাৰি কিন্তু মজা লাগিব, খালি এতিয়া নাযাওঁ কাৰণ আজি বৰষুণ দি আছে, দেখিছে পানী বৰষুণ দি আছে, বৰষুণ দিয়ে আছে মানে। তো সেইখিনি এফালে নাযাওঁগৈ আৰু। মাছখিনি চাই ভাল লাগিছে দেই, ঘৰ হোৱালে এইটো ধৰিয়েই ল'লোঁ এতিয়া। মাছ সোমাইছেনে আহিছে ক'ৰবাত গম পোৱা নাই আৰু। চ' গাইজ, আপোনালোকে যদি ভিডিঅ'টো চাই আছে গম পায়ে, মোৰ এপিছ'ড লেখীয়া হৈ আছে, আৰু শ্বিলঙৰ এপিছ'ডৰ ভিডিঅ' আপোনালোকে চাবলৈ নাপাহৰিব। এপিছ'ড 1, এপিছ'ড 2, এপিছ'ড 3, যেটা এপিছ'ড আছে আপোনালোকে চব চাব আৰু ছাপৰ্ট কৰিব। আৰু নতুনকৈ যদি কোনোবা আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ আপোনালোকৰ এটা ছাবস্ক্ৰাইবাৰ মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে ছাপৰ্ট কৰিলে মই আগবাঢ়ি যাম। বাকী কেনেকুৱা পায় ভিডিঅ'বোৰ চাই জনাব শ্বিলঙত। বাকী আজি যাম আমি ডাউকি যাম। তো ডাউকিত আপোনালোকক উমগট ৰিভাৰ বুলি এখন আছে, বহুত ধুনীয়া হয়, মানে মই ইউটিউবতে চাইছোঁ। তো আজি উমগট ৰিভাৰ যাম, তাতে আপোনালোকক অলপ দেখাম, আৰু ব'টিঙো কৰিব পাৰিলে ব'টিঙো কৰিম। তো আপোনালোকে ধুনীয়াকৈ চাব। বাকী অঁ মাছ চাব, পূৰা মাগুৰ নেকি। তো এতিয়া মাছ চাবলৈ কাৰণে আহিছে বিশ্বদা, আহিছে ভিন্দুকো মাতিছোঁ। আজি মোৰ আউটফিটটো চাওক, মানে এটা জিন্স লগাইছোঁ, চেণ্ডেল লগাইছোঁ, শ্বাৰ্টটো পিন্ধিছোঁ। আজি মোৰ আউটফিট এইটো হয়,
বিশ্বদা আউটফিট এইটো হয়। আজি অকল টি শ্বাৰ্ট চেঞ্জ কৰিছে। শ্বিলঙৰ ট্ৰিপটো কেনেকুৱা লাগিছে? মজা, বহুত ভাল লাগিছে। মানে ৱেডাৰটো বহুত ঠাণ্ডা, চবতকৈ বেছি ভাল লাগিলে শুই কমলতে শুইছোঁ কালি। কালি মানে এতিয়া শুনক, আমি আকৌ আমি যোৰহাট যাব লাগিব বা চবেই নিজৰ নিজৰ জেগাত গুচি যাব। এইজন দেৰগাঁও যাব, আমি যোৰহাট যাম। তো তাততো জানেই আমাৰ অসমত কেনেকুৱা গৰম, ফেনৰ তলতো ঘামি থাকে। তো ইয়াত মানে যোনটো ফিল পাইছোঁ মানে ভাল লাগিছে, মানে ইয়াতে থাকি যাব মন গৈছে। এতিয়া খালি থাকিবও নোৱাৰি, আমি ফুৰিবলৈ অহা জেগাই হয়, ফুৰিয়েই ভাল লাগে ন এইবোৰ জেগাত, সদায় থকা জেগাও নহয়। তো এতিয়া আমি যাওঁ, আমাৰ টাইমটো অলমষ্ট খতম হ'ল আৰু। হোমষ্টে আমি চেকিং কৰিলোঁ, এতিয়া লাষ্ট এবাৰ ৰুম চেকিং কৰিছে আৰু। দাদা আছে, দাদাই আজি ফুৰাব ডাউকি। ডাউকি যাব লাগিব, ডাউকি যাব লাগিব আজি। ডাউকিত কি কি দেখা পাওঁ আপোনালোক চব দেখাই থাকিম। উমগড় ৰিভাৰখনটো দেখামেই, আৰু বাকী স্পেচিয়েল যদি টাইমিং মিলে আৰু বেলেগো কভাৰ কৰিবলৈ চেষ্টা কৰিম নেকি। মলিলং হ'ব, মলিলঙো আমি যাম। তো আপোনালোকে চাই থাকিব এনেও ৰুট ব্ৰিজ। তো আপোনালোকে চাই থাকিব, ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব। বাকী আমি হোমষ্টে এতিয়া ৰুম চেকিং হৈ গ'ল, এতিয়া আমি যাওঁ আৰু। তো লগ পাই আছোঁ ৰাস্তাত। যোনটো হোমষ্টেত আছিলোঁ, সেই হোমষ্টে বাহিৰৰ পৰিৱেশটো অলপ এনেকুৱা হয়, এইটো অলপ আপ আছে মানে। বাকী ইয়াতে দেখিছে বহুত মানুহে থকা হৈছে, বহুত টুৰিষ্ট আহিছে চাবৰ কাৰণে। আৰু এইবোৰ চব প্ৰায়খিনি হোমষ্টেই আছে এইডোখৰত। তো আমি এইটো চইচ কৰিছিলোঁ, দাদাই বুক কৰি থৈ দিছিলে। দাদা মানে শ্বিলং আহি থকাই হয় প্ৰায়ে, তো এইকাৰণে। তো এতিয়া আমাৰ নেক্সট ডেষ্টিনেশ্যন হ'ব ডাউকি। তো ডাউকি আমি কভাৰ কৰিব লাগিব আজি, চাই থাকিব ৰাস্তাত লগ পাই আছোঁ। গাইছ, আমি এতিয়া ডাউকিলৈ ওলাই আছোঁ। আৰু বাহিৰৰ পৰিৱেশটো চাওক, কুঁৱলী গোটেই, মানে ঠাণ্ডা দিন ইয়াত আহি কিবা দেখি পাইছে জানো, চব চব ধোঁৱা ধোঁৱা হৈ গ'ল, হেজাৰ লাইট মাৰি আহিব লাগিব। বাহিৰত মানে এখন গ্লাছখন খুলিবই পৰা নাই, মানে ঠাণ্ডা মাৰিছে মানে। এতিয়া আমি ডাউকি ৰাস্তাত আহিলোঁ আৰু এতিয়া ডাউকি গৈ আছোঁ বৰ্তমান। আৰু চাওক এইখন পাহাৰ হয়, পাহাৰখনৰ ছাইডত চাওক ইমানে মানে ফগি হৈ আছে ন, মানে কুঁৱলীয়ে পূৰা ঢাকি থৈ দিছে, মানে দেখিছে নে বগা টাইপত দেখিছে চাগে আপোনালোকে। মই বেক কেমেৰা গৈ এবাৰ দেখাই দিম চাব। এতিয়া ডাউকিত গৰম হ'ব বুলি কৈছে দাদাই, খালি ৰাস্তাতে বোলে যাওঁতেনে বোলে বহুত বোলে আমি কুঁৱলী পাম বোলে, আৰু এই কুঁৱলী পাইছোঁ আমি এতিয়া। এতিয়া ঠিকে আছেনে তোমালোকৰ? ঠাণ্ডা লাগিছে। তো এতিয়া মই অলপ কুঁৱলীখিনি দেখাই দিছোঁ, চাই লওক আপোনালোকে। এনেও গৰমতে আছে চাগে এতিয়া, আমি ঠাণ্ডাত ফূৰ্তি কৰি আছোঁ। তো চাই লওক এবাৰ দেখাই দিছোঁ। তো গাইজ, আমি এতিয়া এটা লোকেশ্যনত ৰখিছোঁ আৰু আমি চাগে সেইটো ৰাস্তাইদিয়ে যাম। আৰু চক এইটো চক, ফিল চক এবাৰ চক, কি মজা লাগিছে। এটি ফটোশ্বুটৰ কাৰণে ৰখিছে, বাকী বিশ্বদাৰো ফটোশ্বুট মাৰিব নাজানেই এনেই। তো বহুত ধুনীয়া হয় লোকেশ্যনটো, মই আপোনালোকক মানে কি ক'ম আৰু, মানে এইবিলাক চাগে টিভিতে দেখি আছিলোঁ, ইউটিউবৰ ভিডিঅ'তে দেখি আছিলোঁ। ড্ৰোন এখন থাকিব লাগিছিলে, ড্ৰোন এখন, যোনটো ফিল দিলোঁহেঁতেন আপোনাক। এতিয়া ড্ৰোন এখন থকা হ'লে মানে বহুত মজা লাগিলে হয়। এতিয়া উপায় নাই, এনেকৈ চাওক আৰু। বাকী আমাৰ গাড়ী ইয়াতে ৰখা হৈছে, আৰু আগ চাইডে যোনটো লোকেশ্যন সেইটো বৰ ধুনীয়া। ৰাস্তাটো এনেকৈ গৈ সেনেকৈ যাব লাগিব, আমি সেই পাহাৰটোৱেদিয়ে যাব লাগিব, মানে এটা এটা পাহাৰ বগাই বগাই আহি আছোঁ আৰু। তো এতিয়া অলপ ফটো শ্বুট কৰি লওঁ, বাকী আপোনালোকক দেখালোৱে, আৰু বাকী বহুত দেখাবলৈ আছে। তো চাই থাকিব।
গাইজ চক মোৰ বেক চাইডে যোনটো ভিউ পইণ্ট আপোনালোকে মই দেখালোঁ অলপ আগত, তো ইয়াতে ফটো শ্বুট কৰিলোঁ, মই বহি ললোঁ, অলপ ৰিক্সো আছে দুখত আৰু হ'লেও ৰিক্সৰ কাম কৰি ভাল লাগে অলপ। বাকী চক ভিউটো চক আহিব আপোনালোকে, এতিয়া ডাউকি যাওঁতেনে এইটো ৰাস্তা পাই যায়, সেই ওপৰতো আছে এটা ভিউ পইণ্ট চাবলৈ, সেইটো সেইটো মানুহে ভিউ পইণ্টটো চায় তাতো, খালি আমি পুৰা অপেনত চাইছোঁ, চাই ভাল লাগিছে আপোনালোক। বিচাৰা মজা নেকি? আল্টিমেট ভিউ, আল্টিমেট ভিউ, এইটো চব বিচৰা কি ধুনীয়া লাগিছে চব। আমাৰ এইটো ডেষ্টিনেশ্যন কমপ্লিট হৈ গ'ল। একচুৱেলি এনেকুৱা ভিউ পইণ্টবোৰ যদি পাই থাকোঁ মাজে মাজে আপোনালোকক দেখাই থাকিম, যেনেকৈ এইটো পালোঁ আপোনালোকক দেখালোঁ, আৰু নেক্সটটো লোকেশ্যনত আকৌ এটা ভাল ভিউ পইণ্ট পালে আকৌ ৰখাবলৈ চেষ্টা কৰিম। তো এতিয়া এইটো জেগাৰ পৰা বাই, আপোনালোকে যদি ইয়াৰ ফটো চাব বিচাৰিছে তেতিয়াহ'লে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, তো চাব পাৰিব তাতে। তো এতিয়া নেক্সট এটা লোকেশ্যনত যাওঁ।